হয় মোৰ ডিউটি পৰিছিলে এই অফিচতে তেতিয়া মই টিভি ডিছৰ কাম কৰি আছিলোঁ তাৰপিছত মিনিষ্টাৰে ক'লে তুমি ইয়াত থাকিব লাগিব তুমি যাব নোৱাৰা কাৰণ টিভি ডিছৰ কিবা ইছ্যু হ'লে তুমি চাব লাগিব মই কৈছোঁ হ'ব ছাৰ তেনে তাত থাকিলোঁ থকাৰ পিছত আৰু এছ পি জি কামাণ্ডোৱে মোক লৈ ল'লে কৈছে তুমি ইয়াত আছে মাতিল না তাৰপিছত যেতিয়া নৰেন্দ্ৰ মোদী ছাৰ আহি সোমালে ৰুমত তেতিয়া মোক টিভি চলা নাই মই গ'লোঁ এবাৰ তাত চলাই মেলি ওলাই আহিলে পিছত আকৌ এবাৰ ইছ্যু হ'ল আকৌ এবাৰ কিবা কাৰণত কিবা টিপিলে আকৌ এবাৰ গ'লোঁ তেনেকৈ দুবাৰ মই লগ পালোঁ ছাৰক ওচৰৰ পৰা কথা পাতি হয় মোক ক'লে টিভি চলা দিওঁ মই কৈছোঁ ঠিক আছে ছাৰ চলা দিয়া তাওঁ এইশিকা হওঁ এইশিকা হওঁ ছাৰ বাছ ইমানেই কথা পাতি মানে ওচৰৰ পৰা পাই অলপ মনত ভয় ভয় ভাৱ আছিলে বৌ কৈ গৈছে প্ৰধানমন্ত্ৰীক ওচৰৰ পৰা পালে মানে কেনেকৈ লাগিব আৰু মইতো কেতিয়াও সপোনতো ভাবিব নোৱাৰোঁ মানে মোৰ ডিপাৰ্টমেণ্ট টিভিৰ ডিছৰ পৰা আছিলে মই আকৌ পি এম ডিউটি মাৰিবলগীয়া হ'ল এছ পি জি কামাণ্ডৰ লগত গোটেই তাত মই 4 ঘণ্টা থিয় হ'লোঁ তাতে একেলগে এছ পি জি কামাণ্ডৰ লগত তেনেকৈ বহুত বেলেগ অনুভৱ তাত মোক লিষ্ট দিছিলে ডি ডি নিউজ আৰু গুজৰাট চেনেল তেনেকৈ লিষ্ট হিচাপে বনাই দিছিলে মোক মেছেজে ক'লে তেনেকৈ লিষ্ট বনাই দিছিলোঁ তেনেকৈ চেনেল চালে আৰু হয় মই গোটেই ৰাতি শুৱাই নাহি বিৰাট টেনশ্যনত মোক ঘৰো আহিব দিন আছিলে দুদিন মই তাতে পাৰ কৰিলোঁ হয় মোৰ ডিউটি পৰিছিলে এই অফিচতে তেতিয়া মই টিভি ডিছৰ কাম কৰি আছিলোঁ তাৰপিছত মিনিষ্টাৰে ক'লে তুমি ইয়াত থাকিব লাগিব তুমি যাব নোৱাৰা কাৰণ টিভি ডিছৰ কিবা ইছ্যু হ'লে তুমি চাব লাগিব মই কৈছোঁ হ'ব ছাৰ তেনে তাত থাকিলোঁ থকাৰ পিছত আৰু এছ পি জি কামাণ্ডোৱে মোক লৈ ল'লে কৈছে তুমি ইয়াত আছে মাতিল না তাৰপিছত যেতিয়া নৰেন্দ্ৰ মোদী ছাৰ আহি সোমালে ৰুমত তেতিয়া মোক টিভি চলা নাই মই গ'লোঁ এবাৰ তাক চলাই মেলি ওলাই আহিলে পিছত আকৌ এবাৰ ইছ্যু হ'ল আকৌ এবাৰ কিবা কাৰণত কিবা টিপিলে আকৌ এবাৰ গ'লোঁ তেনেকৈ দুবাৰ মই লগ পালোঁ ছাৰক ওচৰৰ পৰা কথা পাতি হয় মোক ক'লে টিভি চলা দিওঁ মই কৈছোঁ ঠিক আছে ছাৰ চলা দিয়া তাওঁ এইশিকা হওঁ এইশিকা হওঁ ছাৰ বাছ ইমানেই কথা পাতি মানে ওচৰৰ পৰা পাই অলপ মনত ভয় ভয় ভাৱ আছিলে বৌ কৈ গৈছে প্ৰধানমন্ত্ৰীক ওচৰৰ পৰা পালে মানে কেনেকৈ লাগিব আৰু মইতো কেতিয়াও সপোনতো ভাবিব নোৱাৰোঁ মানে মোৰ ডিপাৰ্টমেণ্ট টিভিৰ ডিছৰ পৰা আছিলে মই আকৌ পি এম ডিউটি মাৰিবলগীয়া হ'ল এছ পি জি কামাণ্ডোৰ লগত গোটেই তাত মই 4 ঘণ্টা থিয় হ'লোঁ তাতে একেলগে এছ পি জি কামাণ্ডোৰ লগত তেনেকৈ বহুত বেলেগ অনুভৱ তাত মোক লিষ্ট দিছিলে ডি ডি নিউজ আৰু গুজৰাট চেনেল তেনেকৈ লিষ্ট হিচাপে বনাই দিছিলে মোক মেছেজে ক'লে তেনেকৈ লিষ্ট বনাই দিছিলোঁ তেনেকৈ চেনেল চালে আৰু হয় মই গোটেই ৰাতি শুৱাই নাহি বিৰাট টেনশ্যনত মোক ঘৰো আহিব দিন আছিলে দুদিন মই তাতে পাৰ কৰিলোঁ